Yeah. Ano na yung tinawag na gawin mo? Yamuri. Eh, hipala yung yusri. Basta yung alaman tan. Morfala yung yusri. Iya, yung hindi nga. Ini aru ni leo kira kuri mana ya? Aku perlu tani ni. Barbar gimana kau tengah? Atalat ni leo kau dong. Itu yang tani yang saya kira. Tani kira tani mui gitu aku su. Matu sih lah. Matu sih. Oh, matu sih. Jadi deh. Oke. Tuh perlu ama boleh sangka tak? Tidak. Itu tu. Lah hehe ni. Hal kita video pun mui. Model. Model. Dia uti hati. Masa? Dewu. Ia mau bocor di. Oh iba. Oh. Ibu orang dah. Dah bul beli macam ni. Ha. Terus beli macam ni apa melia? Kya o? Tahu kan saya tak kuter lagi, tak kampar. No tadi dia kuter. For go. Pasal ke? Alat di negatif itu pasti di mana. Tapi beli di negatif hobi rakyat. Sa. Ate mo ni mukti na pa eh. Kaya siya kapulan ng nahol, ito ki belagar at pinakano ko kapulan na panit eh. Hindi kuwi sa kaya, hindi na pa naman dati ato. Api siya li, diba? Api siya li ng gano'n ha? Ang kapat lang kaya siya dito. So ni hindi, api siya li ka rin eh. Hindi siya kapulan na ako, na belagar at pinakano ko kapulan na panit eh. Aro hing halag eh. Ito hitok po, so doon siya li ka sa bani eh. Kakote ko na sino Jai Rasa Shivai, Rangdhani Uthe Dibon Gite Faki, Rangdhani Uthe Dibon Gite Faki, Jalai Phola Phola Re Saki, Kakore Phumani, Jalai Rasa Shivai, Jai Rasa Shivai. Eh, dia makan dia nak apa pun cari aja. Come on.
আজি কে চুলি কাটবা লাগছা হে? আজি শনিবার, চুলি মাখা বেয়া হব। দে হব দে হব দে হব দে নাটকতে যাব ভাই। ডাস্ট অফ স্বর্গ। ডাস্ট মানে কি হয় শুনে বলো। Thank you.
দাদা চলাটো কি হৈছে কাম কৰা চলাটো সদায় সদায় বিচাৰি ফুৰিব লাগে এক জেগাত কে নাথাকে চলাটো ক'ত আছে তাতে বিচাৰি ফুৰি নাপালো এক জেগাত বস্তু নাথাকে সদায় সদায় বিচাৰি ফুৰিব লাগে এক জেগাত থাকিলে কি অসুবিধা আছে সদায় সদায় খালি এটাই মানে কাৰণ স্পেলিং মিষ্টেক আছে না তাৰপিছত গ্ৰামাৰ ভুল আছে নাই আছে গতিকে নেজাৰ টাইমত আহিলে হ'ব মই বুজাই দিম ভালকৈ হ'ব না থাকিবা আছে আৰু ক'ব লাগে আছে নেকি কিবা গতিকে অলপ ভালকৈ কৰিম হ'ব তোমার
되게 나의 잡배라네. এই গানটোৱে আপোনাৰ মই প্ৰথম পুৰস্কাৰটো লাভ কৰি দিলে, দিয়াৰ কাৰণে মোৰ সঁচাকৈ ভাল লাগিছে। আৰু আপোনালোকৰ আশীৰ্বাদ, ৰাইজৰ আশীৰ্বাদ, এনেকৈ যদি আপোনাৰ মই মাজে সময়ে গান গাই আপোনালোকক মানে শুনাব পাৰিলেহেঁতেন মোৰ ভাল লাগিলেহেঁতেন। আৰু মই চেষ্টা কৰি আছোঁ, আৰু আপোনালোকৰ সুবিধা পালে, আপোনালোকৰ অনুৰোধত বা আপোনালোকৰ আশীৰ্বাদত মই নিশ্চয় গাম। মোৰ ছোৱালীজনী আপোনাৰ খুব ভাল গায়, আপোনাৰ সঁচাকৈ মানে ধুনীয়া কণ্ঠ, আৰু মানে সঁচাকৈ ক'ব লাগিব আপোনাৰ যে কণ্ঠটো খুব বঢ়িয়া। আৰু বল অ বল বল চাওঁ অলপমান, এই সিদাৰ যে গানটো গাইছিলা, এই বৰদেউতাহঁতে অলপ গানটো আওৰাই দিছোঁ, অলপমান শুনাই দিছোঁ অলপমান। Thank you.
মইছো কৈছিলে তোমাক গাহৰি পুহিবা লেতেৰা হলে ইনকামটো ভাল আছে তোমাৰ গৰু পুহিবা পোৱালি দিয়ে এটা বছৰত গাহৰি তোমাক তিনি মাহতে দিয়ে তিনি মাহত দিলে তোমাৰ লাভ বেছি আছে আঠটা কৰি হলেও তোমাৰ তিনিটাই ধৰিলো বেছি নহ'লেও চৌব্বিছটা পোৱালি পাবা গৰু ছাগলী কেইটা থাকিলে তাৰমানে ঘৰখন আমাৰ পৰম্পৰাটো থাকিলে মানে ভাল লাগে কিন্তু গাহৰি এটা লেতেৰা বস্তু ইমানকে খং কৰি থাকা সেইটো আপিচলি ইমান খং কৰিব নাপায় নহয় আপিচলি সদায় শান্ত হ'ব লাগে নম্ৰ হ'ব লাগে আপিচলি Thank you.
চুলি ওলাই থাকিব নালাগে, আগৰ চুলি সদায় এনেকৈ বন্ধ থাকিব লাগে, বুজি পাইছে নাই? এই জেৰি ভাই ধুনীয়াকৈ বুজি, জেৰি ভাই ঠিক কৰচোন তই, বনি আগত বুজিছা মাইকৰ ওচৰত বনি থাকিবি, মৰমী ইয়াতে থাকিবি, আৰু ইফালে জেৰি ভাই ঠিক তাতে থাকিবি, আৰু আস্মা পিছত যা। তো কেতা মুদিলে লাই তুমি বিশ্বাস করা নয় আহা কবিতা কেনেকৈ লিখে
বেশিকৈ ভাল পালে কবিতালি এইখিনি আমার মায়ে থৈ দিছে মোবাইল বিয়া দিব বুলি দিছে আৰু এইবিলাক বিয়াত দি উঠে মায়ে দিব বোলে মোক ডিজাইনটো ভাল লাগছে বুঢ়া লাগছে পাচলি আমার মায়ের দেবে আপা ভুলি ভাবছিল
¿No cambió? ¿Qué no cambió? ¿Me voy a la ladies school de Cajen? ¿A yo reacción a la ladies school de Cajen? Si me mando la voz. ¿Me la hice napán? ¿Escuela todo cabo, ladies school? ¿Via a bagel de cabo? ¿A la hasta que te toca una gran amate? ¿Sobre ladies school de cabo? ¿Cómo? ¿Cómo se llama? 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 ¿Cómo thank you.
লগতে দিম দিয়ক, কাৰণ গাঁৱত মানে মোৰ এটা সপোন আছে, গান হ'লে মোৰ বিচাৰি পাৰিলে গানতে দিয়ক। নাই নাই, এইবছৰ নহ'ব তাৰমানে মই চালোঁ বস্তুটো চালি জাৰি আপোনাৰ এইবছৰ নহ'ব, আপোনাৰ নাটকত অভিনয় কৰিব পাৰিব কিন্তু মোৰ এটা বিশ্বাস এটা আছে, ছোৱালীজনী দেখাত ধুনীয়া আছে, ভালেই হ'লেও কিন্তু আপুনি এইবছৰ গানত নহ'ব আৰু।
এখন মোর দেউতা লিখা উঠিত আছে কিমান ধুনীয়া পিঠি পাৰিছে মই মানে এখন থব উঠিছে তোমাৰ লগত দেউতাই কবিতা লিখা কাৰণ তুমিও কবিতা লিখা মই কবিতা লিখি ভাল পাওঁ মই তোমাৰ লগত দেউতাই নদীক লৈ লিখিছে কবিতা ভাল ইমান ধুনীয়া কবিতা নদীক লৈ কবিতা লিখিছে নদী তাই বোধহয় নদী হয় নদীয়ে সত্যাই নহ'লে নো কিয় জুখিব শিলৰ উচ্চতা ইমান ধুনীয়া কবিতা বোধ হয় খেলুৱৈ বিচনাত তাই হ'ব নতুবা অমলা গীত গাব জোনৰ সৈতে তৰাৰ সৈতে আমাৰ দেউতাই ইমান ধুনীয়া গান গায় কিন্তু মই গান গাব বিচাৰিম মই গান গাব নোৱাৰো কিয় মোক ভয় লাগিল কিয় ভাল কৰিব লাগে তোমাৰ দেখোন মাতটো ভাল কিন্তু মোৰ মানুহৰ লগত গান গাব নোৱাৰি মানুহ নাই বুলি ভাবি লোৱা অন্তৰৰ পৰা গাবা কাৰ্গুটো ভাল পা তুমি এটি মোৰ ফালে চাবি আচ্ছা আইডি অলপ ইস্মাৰি আৰু কবি হাতখন দাঙি দিবি আৰু কবি লৈছো হা বা ধুনীয়া আচ্ছা হাতখন চাবি হাতখন চাবি হাতখন চাবি বঢ়িয়া আইডি ইস্মাৰি আইডি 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 বঢ়িয়া আছে ঐ আচ্ছা আচ্ছা কিবা ভাল
আপনাদের যা শাস্তি দিয়ে আপনাদের যা শাস্তি দিয়ে তাকে আমি মানি লম। Thank you.
বহিষ্কারৰ শাস্তিটো নিদি কারণ ধর এই ঘরখনের কথা আছে, ইহতর ভবিষ্যতের কথা আছে, সেটার কারণে ইহঁতক পূর্ণপথে এই স্কুলত রাখব নি, ইহত স্কুলের পর যাবই লাগিব। গরম আসিব আসিব Oh,
এই শব্দটোৰ তাৎপৰ্যটো মানুহে এটা বেলেগ প্ৰেম লাগিছে। প্ৰেম অতিন্দ্ৰিয় আৰু প্ৰেম দৈহিক। প্ৰেম যে অতিন্দ্ৰিয় হ'ব পাৰে এই চিন্তাত চৰ্চা একেবাৰে নাই। এতিয়া কেৱল প্ৰেম শব্দটোৰ অৰ্থ দৈহিক, কেৱল দেহৰ লগতেই সীমাবদ্ধতা আগবঢ়াই। ৰাধাই কৃষ্ণক ভাল পাইছিল, কৃষ্ণই ৰাধাৰ ৰাধাকৃষ্ণৰ প্ৰেম আছিল। এই প্ৰেমততো বাসনা জড়িত হৈ থকা নাছিল। গতিকে এই পুৰাণ কাহিনীবিলাক আমি আনি পুৰণা কথাবিলাক আনি আমি চলিমাখনক ক'ব লাগে। আমাৰ চলিমাখনক বৰ্তমানৰ যিটো ল'ৰা ছোৱালীবিলাকৰ মানুহ সিহঁতে এইটো ভাবে আমাৰ দেহৰ যিটো সম্পৰ্ক এই দেহৰ সম্পৰ্কটোকে প্ৰেম বুলি ভাবে। আচলতে এই দৈহিক প্ৰেমটো, এই দৈহিক প্ৰেমটো সমাজৰ স্বীকৃত নহয়। এই দৈহিক যিটো সম্পৰ্ক আচলতে বিয়াৰ আগত এইটো সামাজিক সমাজে স্বীকৃতি নিদিয়ে কেতিয়াও। ¿Qué es lo que está haciendo? ¿Qué es lo que está haciendo?
ভাবি আছে ইমান চিন্তা করে থাকি লাভ নাই বেশি মানুষের কথা শুনে থাকলে জীবনটি ধ্বংস হয়ে যাবে মনটি যি কয় সেই কবি সেইবোৰ চা যাম ধেনু ওলাইছি দেখা অঁ কেতিয়া লাগছি বহু দিনৰ দেখিলো তেল চেল নিদিয়া ন আগতে দিছিলোঁ এতিয়া দিয়া নাই ইমান ঢৌ গাছলিখিনি নষ্ট কৰি পেলাইছে সাতছি গোটেই তেল চেল দিবি দে